নমস্কাৰ সকলোকে শুভসন্ধ্যা জ্ঞাপন কৰিছো আমি আজি উপস্থিত আছো কৃষ্ণকান্ত সন্দিকৈ মুক্ত ৰাজ্যিক বিশ্ববিদ্যালয়ৰ মাল্টিমিডিয়া ষ্টুডিঅ'ত আজি আমি বিহু সমাগত গতিকে সেই বিহু উপলক্ষে আজি আমি আৰু কিছু কথা আলোচনা কৰিম আৰু আজি এই বিহু বিষয়ক যি আলোচনাৰ মূল বিষয়টোৱে হৈছে ৰঙালী বিহুৰ পৰিবেশ্য কলা এই বিষয়ত কিছু কথা পাতিবলৈ আমাৰ মাজত উপস্থিত আছে অসমৰ বিহু কৃষ্টিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত অৱসৰী শিক্ষয়িত্ৰী আমাৰ শ্ৰদ্ধাৰ জুনু ৰাজখোৱা বাইদেউ আৰু মই দীপেন দাস গুৱাহাটী ৰাধাগোবিন্দ বৰুৱা মহাবিদ্যালয়ত কাম কৰোঁ তাৰে সহকাৰী অধ্যাপক গতিকে আমি বেছি সময় খৰচ নকৰি পোনে পোনে আমি আলোচনাৰ মাজত যাব বিচাৰিছোঁ বাইদেউ আপোনাক আমি অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে বহাগ বিহু সমাগত আমি সকলোৱে জানো যে বিহুৰ যদিও কোৱা হয় যে বহাগ বিহু সাত বিহু কথাটো আছে কিন্তু বিহুৰ আৰম্ভণি আচলতে চতৰ পৰা হয় বুলি ক'লেও অত্যুক্তি কৰা নহ'ব কাৰণ চতৰ নিশা বিহুৰ কথা আছে নহয়নে গতিকে আপুনি যিহেতু জন্মসূত্ৰে লখিমপুৰ নিশ্চয় হয় গতিকে এই বিহুৰ যি প্ৰাক আয়োজন এই প্ৰাক আয়োজন আপোনালোকৰ সময়ত আপোনালোকৰ যেতিয়া গাঁৱৰ পৰিৱেশত এই বিহুৰ যি উদযাপনৰ প্ৰাৰম্ভিক যিখিনি পদক্ষেপ বা প্ৰাৰম্ভিক যিখিনি আমাৰ আয়োজন সেই বিষয়ে অকণমান কওকচোন আমাৰ দৰ্শকসকলে জানিব পাৰিব হয় ধন্যবাদ আপুনি যিহেতু মোক কৈছে মই লখিমপুৰ উত্তৰ লখিমপুৰৰ আজাদৰ বৰচৰীয়া গাঁৱৰ মই জুনু ৰাজখোৱা আজিৰ পৰা প্ৰায় 50 বছৰ আগৰ কথালৈ মই যাওঁ যিহেতু মোৰ বয়স এতিয়া 60 বছৰ যেতিয়া মোৰ 10 বছৰ আছিলোঁ তেতিয়া মোৰ ভালকৈ মনত আছে যে ধৰক চতৰ শেষত আমাৰ যেতিয়া বহাগ বিহু আহে বহাগ বিহুৰ কাৰণে আমাৰতো গাঁৱৰ অঞ্চলত ঢেঁকী তেতিয়াৰ দিনতো আৰু ৰাইচ মিল বা এনেকুৱা ধৰণৰ চিৰা পিঠা খুন্দা বেলেগতো নাছিলে ঢেঁকীৰ বাদে সেইখিনিৰ উপৰিও আমাৰ সেই আৰু তাঁতৰ শালত খটখটনি তাঁতৰ খটখটনি ঢেঁকীৰ গুমগুমনি এই গোটেইখিনিতো আছিলেই তাৰ মাজতে আকৌ কি হয় আমাৰ বিহুৰ কাৰণে বিশেষকৈ মই যিখিনি দেখিছিলোঁ সেই বিষয়ে মই ক'ব বিচাৰিছোঁ আমাৰ সেইফালে তেতিয়া কি হয় মুকলি পথাৰৰ মাজত কেতিয়াবা এনেকুৱা ডাঙৰ আম গছ থাকে বা আহঁত গছ থাকে তাৰ তলত তেতিয়া প্ৰথমতে আমাৰ ৰাতি বিহুৰ কাৰণে ডেকাসকল কেতিয়াবা যায় আৰু আমাৰ গাভৰুসকলৰোতো মন যায় বিহু নাচিবলৈ কাৰণ ঢোল পেপাৰ মাত শুনাৰ লগে লগে অসমীয়া কোন অসমীয়া নাই যে গাটো অকণমান হ'লেও নুঠিব সেইকাৰণে তেতিয়া কি হয় কাৰণ তেতিয়া আকৌ গাঁও অঞ্চলত আমাৰ মানে খুব বাধা আছিলে কাৰণ ডেকা আৰু গাভৰুসকলক সহজে যাবলৈ নিদিছিলে কিন্তু তথাপিতো আমাৰতো মন যায় সেইকাৰণে আমি আচলতে ৰাতি বিহু সেই সময়ত আমি তেতিয়া ৰাতি যোৱা নাছিলোঁ বা আমাৰ বাইদেউহঁতো তেনেকৈ ৰাতি যোৱা নাই কিন্তু আমি শুনিবলৈ পাইছিলোঁ হয় মানে বাইদেউ আপুনি এই কথাটো ক'ব বিচাৰিছে যে যদিও আমি বহাগ বিহুৰ উদযাপন আমি চতৰ কেনেদৰে বিহু পৰিৱেশন কৰিব কেনেদৰে বিহু উদযাপন কৰিব সেই বিষয়ে এটা আয়োজন চলে আৰু ইতিমধ্যে আপোনাৰ কথাৰ পৰা আমি গম পাইছো যে আমাৰ যিটো নিশা বিহু ধাৰণা আমি ৰাতি বিহু বুলি কওঁ সেই ৰাতি বিহু আচলতে আমাৰ উত্তৰ পাৰে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰেও মানে প্ৰচলন আছিল গতিকে আমাৰ মৰাণ জনগোষ্ঠীৰ মাজতে ৰাতি বিহু ধাৰণাটো আছে এতিয়া প্ৰচলিত আছে বা আমাৰ উজনি অসমৰ তিনিচুকীয়া কাকপথাৰ মাকুম এই অঞ্চল এতিয়াও সেই ৰাতি বিহু ধাৰাটো আছে আৰু আপুনি এই কথাটো উনুকিয়াই গ'ল যে আপোনাৰ যে 10 বছৰ বয়সৰ কথাটো আপুনি ক'লে সেই সময়ত ৰাতি বিহু ধাৰণাটো আছিল আৰু নিশ্চয় একদম একে কথা আপোনালোকৰ ময়ো একমত যে এই নিশা বিহু আচলতে বা ৰাতি বিহু যিটো কনচেপ্ট সেই কনচেপ্টটো ঠাইভেদে কিছু আঞ্চলিক বৈশিষ্ট্য আছে আমিও যিখিনি গ্ৰন্থ অধ্যয়ন কৰিছোঁ বিভিন্ন ঠাইত আমাৰ যি অভিজ্ঞতা হৈছে সেই অভিজ্ঞতাৰ পৰা আমি গম পাইছোঁ যে এই গাভৰুসকলেও সেই নিশা বিহুত অংশগ্ৰহণ কৰিছিল ডেকাসকল আৰু গাভৰুসকলে সুকীয়াকৈ গৈছিল ডেকাসকলক ডেকা বৰাই লৈ গৈছিল ডেকা বৰা বুলি এজন মুখিয়াল থাকে আৰু গাভৰুসকলৰ লগত গাভৰু বৰা বুলি এগৰাকী যায় আৰু তেওঁ সেই ছোৱালীবিলাক ঘৰৰ পৰা খুজি আনে নহয় বাইদেউ বিচাৰি আনে আৰু সেই অনা দায়িত্বটো ডেকা বৰা গাভৰু বৰাই লয় সেই কথাটো নিশ্চয় আমি একমত আৰু এটা কথা আমি জানিব পাৰিছো বা এটা কথা আমি উপলব্ধি কৰো যে এই ৰাতি বিহুখনৰ ক্ষেত্ৰতো বোলে গাভৰুসকলেহে বিহুখনৰ মানে আগভাগ লৈছিলে বুলি কোৱা যায় কাৰণ বিহু খোলাখন যেতিয়া মানে খুলি মানে আৰম্ভ খুলিবলগীয়া হয় খোলাখন খুলিবলৈ বোলে গাভৰুসকলেহে মানে ডেকাসকলক মানে উদগনি যোগায় কেনেকে যোগায় বিহু নামত কৈছে এই সুৱাগমণি কঠীয়া পলসত ৰৈছিলো দীঘলকৈ মেলি লে এই গছ তলৰ খোলাখন জীয়েই চিকুণাব সিয়েই নিব পাৰিব মোক
লোক পাছে যেন বেড়ে ভুল হয় কিন্তু হলেও মৰাণ সকলৰ মাজত এতিয়াও প্ৰচলিত আছে আছে গতিকে এই ৰাতি বিহুৰ ধাৰণাটো জাগৰ দেখা সকলে দেখাৰ ভাগে গাভৰে গাভৰে বিহু মাৰিছিল যেতিয়া এই যে মানুহৰ এই গাভৰ সকলে যাবলৈ দিয়া নিদিয়া হল বা শিক্ষা দীক্ষাৰ পোহৰ আহিল বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ অগ্ৰগতি হল এই নিশাৰ বিহুটো এতিয়া ডেকা গাভৰু মুকলি বিহু ৰূপ পোৱা বুলিও কয় মানে নিশ্চয় নহয় গতিকে এই নিশা বিহুৰ যি ধাৰণা সেই ধাৰণাৰ পৰা হয়তো এই গছ ডেকা গাভৰু আজিকালি মুকলি বিহুখনৰ ধাৰণাটো আহিছে বুলি আমি মানি ল'ব পাৰোঁ এটা মানে ক্ৰম হয়তো আমি উপলব্ধি কৰিব পাৰোঁ একে সময়তে মানে আৰু প্ৰসংগ তোমাৰ আৰু এটা কথা কওঁ এই যে গাভৰুসকলে বিহু মাৰিছিল কিন্তু চ'ত মাহত গাভৰুসকলে যে বিহু মাৰিছিল সেয়া কিন্তু আপোনাৰ চতিয়াৰ যি জামুগুৰি হাতৰ বিহু সেই চতিয়াত উহনি পথাৰত প্ৰথম গাভৰুসকলে প্ৰথম বিহু মেলা আৰম্ভ কৰিছিল 1918 চনত আৰু সেয়া কোৱা হয় প্ৰথম অসমৰ মুকলি বিহু মেলা বুলি কোৱা হৈছিল মন কৰিব সেই বিহু কিন্তু প্ৰথম গাভৰুৱে আৰম্ভ কৰিছিল গতিকে কোনো কোনোৱে কয় যে গাভৰু কেতিয়া প্ৰথম ভিতৰলৈ নাযায় আচলতে সেই কথা আমি মানিবলৈ অসুবিধা নহয় বাইদেউ অসুবিধা কাৰণ মই কৈছিল হয় আমি সৰু হৈ থাকোঁতে তেতিয়াতো দেখা পাইছিলো যে পথাৰৰ তলত তেতিয়া সেই আমাৰ গাভৰুসকলে আমাতকৈ ডাঙৰ ডাঙৰ যিসকল গাভৰু তেখেতলোকে আৰু মানে ইমান সুন্দৰকৈ বিহু মাৰে গছজোপাৰ চাৰিওফালে তাৰপিছত তাত কিন্তু ডেকাসকলে এই ওচৰ চাপিব নোৱাৰে ডেকাসকল যোৱা নাছিলে কিন্তু আমাৰ অলপমান আদহীয়া আইসকলৰ বা আইতাসকলেও তাত কিন্তু গৈছিলে আনন্দ তাত মানে নিজৰ এটা আনন্দ তেওঁলোকেও প্ৰকাশ কৰিছিল গাভৰুসকলৰ লগত বা এনেকে এনেকে বিহু মাৰ তেনেকে কোনজনী বিহু ধুনীয়াকে নাচিছে কোনে ভালকে গাইছে এনেকুৱা ধুনীয়াকে এই কথাবিলাক আমি আগতে চাইছিলো তেতিয়াও আমি উৎসাহ পাইছিলো কিন্তু এতিয়া কথাটো হৈছে কি যে সেই তেতিয়া ৰাতি আমি যদিও ৰাতি বিহুত যোৱা নাই বা আইহঁতে আমাক কৈছে কথাটো এনেকে যে ৰাতি বিহু কথাটো লৈ তেতিয়া সেই ডেকাসকলে বেলেগে ডেকা আৰু গাভৰু মিলি পেলাই এতিয়া বিভিন্ন ঠাইত মঞ্চই মঞ্চই তেওঁলোকে পৰিৱেশন কৰে বা বিভিন্ন অনুষ্ঠানত যোগদান কৰে তেওঁলোকে এতিয়া বাইদেউ আগৰ কথাটো এনেকুৱা মানে ৰাতি বিহুৰ কনচেপ্টটো লাহে লাহে তেওঁলোকে ৰাতি বিহু যি কৰিছিল সেই ৰাতি বিহু মানে উৰুকাৰ নিশালে সামৰিছিল বুলি কোৱা হয় সামৰি তেওঁলোকে গৰু বিহুৰ দিনা পুৱা গৰু গা পা ধোৱা যিখিনি পৰম্পৰাগত ৰীতি নীতি সেইখিনি কৰি গধূলি বা গধূলা বেলালে কোনো কোনো ঠাইত ডেকাসকলে হুঁচৰি গোৱাৰ পৰম্পৰা আৰম্ভ কৰে নহয় আৰু গাভৰুসকলে বিয়লি বেলা ধৰক গছ তলত গাভৰু বিহু কৰে নহয় জানো সেই ধাৰণা এটা আছে বা যি নহওক এতিয়া আমি ৰাতি বিহুৰ কথা কিছু পাতিলো এতিয়া বাইদেউ আমি মূল বিষয়টোলৈ আহোঁ যে ৰঙালী বিহুৰ পৰিৱেশ্য কলা আচলতে বিহুৰ পৰিৱেশ্য কলা বুলি ক'লে
আমি জানো যে ডেকাসকলৰ ডেকা বুঢ়া মেথাসকলৰ এটি অনুষ্ঠান আছে, সেয়া হৈছে হুঁচৰি। বা ডেকা গাভৰুসকলে একেলগে কৰা যিখন বিহু সেয়া আমি মুকলি বিহু বুলি কৈছো, বা গছ তলৰ ডেকা গাভৰু মুকলি বিহু। আৰু গাভৰুসকলে কৰা অনুষ্ঠান গাভৰু বিহু বুলি আমি ক'ব পাৰোঁ। এতিয়া এই হুঁচৰি যিটো ধাৰণা বাইদেউ, এই আপোনালোকে বিহু পৰিৱেশন কৰিছে, গাঁৱৰ আগতে বিহু পৰিৱেশন কৰিছে আপোনালোকে, নহয়? এই হুঁচৰি বুলি কোৱাৰ লগে লগে আজিকালি দেখা যায় প্ৰতিযোগিতাৰ মঞ্চবিলাকতে কৈছো যে হুঁচৰি প্ৰতিযোগিতা বা হুঁচৰি বিহু নামাকৰণ কৰে, কৰি তেওঁলোকে হুঁচৰি অংশটো শেষ কৰি ডেকা গাভৰুৱে বিহুখন মাৰে। সেয়া বাইদেউ প্ৰকৃততে হুঁচৰি বুলি আমি ক'ব পাৰোঁ নে? মই কিন্তু সেই ক্ষেত্ৰত মই একমত নহওঁ। হয়, কাৰণ কথাটো হৈছে কি, হয় সৰুৰ পৰা আমি দেখা পাইছো যে যেতিয়া বিহু অকল মানে পুৰুষসকলৰ মাজতহে এই হুঁচৰিটো হৈছিল, কাৰণ মানুহৰ ঘৰে ঘৰে আশীৰ্বাদ দিয়ে। পুৰুষসকলৰ মানে তেওঁলোকৰ ডেকা চামৰ পৰা আদহীয়ালৈকে সকলো একলগ হৈ পেলাই যায়, আমি যি দেখিছো সেইখিনি কৈছো। আৰু তেওঁলোকে কেতিয়াবা মানে নিজৰ গাঁওখনৰ প্ৰথমতে গুৰিয়ালসকলৰ ঘৰত, মুখীয়ালজনৰ ঘৰত, এই আমাৰ গৰু বিহুৰ দিনা প্ৰথমতে তেওঁলোকে ঘাট মাৰে, বিহু ঘাট মৰা বুলি কয়। বিহু ঘাট মাৰি তেওঁলোকে তাৰপিছত আৰু ক্ৰমান্বয়ে গাঁওখিনিলৈ পিছলৈ থয়, তেওঁলোকে অকমান দূৰলৈ যায়গৈ। দূৰত গৈ তাৰপিছত এসপ্তাহৰ ভিতৰতে, এই 7 দিনৰ ভিতৰতে তেওঁলোকে তাৰপিছত তেওঁলোক ঘূৰি আহি নিজৰ গাঁওখনৰ প্ৰত্যেকৰ ঘৰে ঘৰে, এতিয়া যেতিয়া বিহু আহে হুঁচৰি হুঁচৰি আমি তেতিয়া এনেকে চাওঁ, জুমি চাওঁ, বা ঘৰৰ বাৰীৰ পৰা, কাৰণ আমিতো তেওঁলোকৰ লগত, আমি ল'ৰা, আমি ছোৱালীবিলাক সাধাৰণতে নাযাওঁ, আৰু এনেকুৱা হয় বোৱাৰীসকলেও, কিন্তু তেনেকে এটা এনেকুৱা এটা সময় আছিল য'ত নেকি চোতালত যেতিয়া হুঁচৰি গায় তেতিয়া ভিতৰত থকা গাভৰু বোৱাৰীসকলে কিন্তু বাহিৰলৈ ওলাই আহি চোৱা নাছিল, তেওঁলোকে জুমি জুমি চাইছিলে। আৰু তেতিয়া তাৰমানে কি হয়, কেনেবাকৈ যদি সেই হুঁচৰি গোৱা বিহুৱাসকলে এই ঘৰত বোলে কোনোবা গাভৰু আছে বা বোৱাৰী আছে, তেওঁলোকক জুৰি জুৰি এই চেলেঙৰ বা গামোচা হুঁচৰি ঘোষা পদৰ কথাটো আছে, ঘোষা পদ গাৰ লগে লগে আপোনাৰ ধৰক লহৰী নাছিলে, নহয়? আৰু হুঁচৰিত আপোনাৰ কিছুমান বিহু নাম পৰিৱেশন কৰা হয় নে? হুঁচৰিত আমাৰ যোজনা থাকিলে, আৰু হুঁচৰি যোজনাৰ যি সুৰ, সেই সুৰৰ লগত ডেকা গাভৰু মুকলি বিহু সুৰ তফাত আছে। এতিয়া হুঁচৰিত যিটো সুৰ হ'ব যোজনাৰ, সেয়া অকমান লেনিয়াই গোৱা হৈছে, নহয় বাইদেউ? লেনিয়াই গায়। আৰু তেতিয়া আচলতে হে স্বৰ্গদেউলা মুখলৈ ও দুলিয়াই পাতিলে দোলা, দোহাৰিব, দুলিয়াই পাতিলে দোলা, এ কান্ধত জিলিকিলে নৰাৰে জাঙে ফাই, এ গাতে গুমে চেঙৰ চোলা। আজিকালি প্ৰতিযোগিতাৰ মঞ্চত খুব ভাল কৰে বিহু দলবিলাকে, তেওঁলোকে কিন্তু এই যোজনা যদি গাভৰুসকলৰ উপস্থিতিত গায়, বিচাৰকেতো হাত ধৰিব, নহয় বাইদেউ? হয়, গতিকে এই যোজনাৰ ক্ষেত্ৰত হুঁচৰি আৰু মুকলি বিহুৰ সুৰৰ তফাত আছে। এতিয়া আগতে ধৰক হুঁচৰিৰ কথা কৈছো, এই হুঁচৰিত আমাৰ ডেকাসকলৰ মাজৰে যি ভাল ধৰণে নাচিব পাৰে, তেওঁলোকৰ মাজৰে নিজে ল'ৰাই ছোৱালী ছোৱালী সজাই পেলাই ল'ৰাসকল বা ডেকাসকলে ছোৱালী নিচিনা তেওঁলোকে মানে এইটো আগতে পাৰ্চেল লগায়, বা তেতিয়া দিনতো বিভিন্ন তগৰ কপৌ ফুল থাকে, তেওঁলোকে সেইখিনি মানে খোপাত মাৰিব, বা খোপা যদি পিন্ধে, খোপা লগালে, খোপাত মাৰিলে, নহ'লে বা সেই বেনি গাঁঠি লয় কেতিয়াবা। আৰু তাৰ মাজতে কিন্তু সেই নাচনী ছোৱালী, ছোৱালী মানে কি, সজোৱা নাচনী, সজোৱা নাচনীক জোকাবৰ কাৰণে তাত বহুৱাও থাকে, সেইবিলাকে আচলতে হুঁচৰি। কিন্তু সেই অনুষ্ঠানটো আজিকালি বাইদেউ প্ৰায় বিলুপ্তি হৈছে, ৰাইজে হুঁচৰিৰ মৌলিকত্বটো জীয়াই ৰাখিব লাগিব, কাৰণ বিহু অসমীয়া ইতিমধ্যে চৰকাৰে পদক্ষেপ লৈছে গিনিজ বুকৰ ৰেকৰ্ডৰ জৰিয়তে বিহুক বিশ্বত প্ৰতিষ্ঠা কৰাৰ কাৰণে। গতিকে আমি আশাবাদী যে, আমি আশা কৰিম যে অসমৰ পৰিচয়, অসমৰ স্বাভিমান, যেনেকৈ ৰাইজে এতিয়া ডেকা গাভৰু মুকলি বিহু নামনি অসমত আদৰি লৈছে, আমি অনুৰোধ জনাম যে গোটেই অসমতে
হুসুৰি যে মৌলিক ৰূপ কেৱল পুৰুষৰ অনুষ্ঠান হিচাপে হুসুৰিক প্ৰতিষ্ঠা কৰিব লাগিব বা যি ধাৰা আছিল সেই ধাৰা আমি চৰ্চা কৰিব লাগিব নহয় নিশ্চয় নিশ্চয় আপুনি এইখিনিৰে মই এটা কথা ইতিমধ্যে আমাৰ আলোচনাৰ মাজত এটা কথা মোৰ থাকি গৈছে মই এটা অনুৰোধ কৰিব বিচাৰো যে আমাৰ গোটেই অসমবাসীকে ক'ব বিচাৰো যে আগৰ এই অকণমান আগলৈ গ'লো মানে ৰাতি বিহু কথাটো যে ক'লে আমিতো কৰিব নোৱাৰা কাম কি আছে আমি এৰাতিত আমি তেনেকে সেই ৰাতি বিহু পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে আমি এখন ফিল্ডত আমি সেই আগৰ পৰম্পৰাটো ৰক্ষা কৰিব নোৱাৰোনে এতিয়াও পাৰো আমি সেইফালে ডেকা গাভৰু ডেকাসকলৰ এখন খোলা এইফালে গাভৰুসকলৰ এখন খোলা আমি সেই ৰাতি বিহুটো আমি ভৱিষ্যত প্ৰজন্মই জানিবৰ কাৰণে বুজিবৰ কাৰণে সেইটোতো আমি কৰিব পাৰো ভাল পৰামৰ্শ আপুনি আগবঢ়াইছে গতিকে আমি ৰাতি বিহুৰ যিটো ধাৰণা সেই ধাৰণাটো ভৱিষ্যত প্ৰজন্মই এটা উপলব্ধি কৰিব যে এনেকৈ ৰাতি বিহু আছিল অৱশ্যে ৰাতি বিহুৰ যিবিলাক বিহু নাম বাইদেউ সেই বিহু নামবিলাক কিছু অমাৰ্জিত আৰু অশ্লীল আছিল গতিকে সেই বিহু নামবিলাক আমি হয়তো আজি পৰিৱেশন কৰিব নোৱাৰো জনচক্ষুৰ আগত কিন্তু আমি সেই নামবিলাক কিছু মাৰ্জিত আপুনি পৰিৱেশন কৰিব পাৰো কিয় নোৱাৰি কাৰণ এতিয়া চাওক মই এটা কথা কৈছো আজিকালি আধুনিক গীতবিলাক বিহুসুৰীয়া মানে বিহুৰ এটা সুৰ দি পেলাই তাত কিছুমান ধৰক গাব নলগীয়া কিছুমান অশ্লীল শব্দও তাত প্ৰয়োগ কৰি দেখোন সমোজকে নহয় জানো তেতিয়াহ'লে সমোজকে যদি সেই অশ্লীল শব্দ প্ৰয়োগ কৰি যদি তেনেধৰণে বিহুসুৰীয়া গীত এটাই যদি তাত বিহু গীত বুলি কয় আচলতে বিহু নাম হয় কিন্তু এতিয়া বিহু গীত বুলি কয় কোনোবাই নাম কয় আচলতে আমাৰ বিহু নাম হয় এতিয়া সেই বিহু গীতবিলাক গায় এতিয়া দেখা যায় যে প্ৰায় মঞ্চবিলাকত সৰু সৰু ল'ৰা ছোৱালীবিলাকে সেই মানে তেনেকুৱা গীতবিলাকৰ জৰিয়তে তেওঁলোকে বিহু নাচে হয় অকণমান আপোনাক সংযোজন কৰিম এইখিনিতে যদি আপুনি অনুমতি দিয়ে মানে আপুনি বৰ ধুনীয়াকৈ কৈছিলে বিহু নাম আচলতে বিহু নামহে হয় বিহু গীত বুলি কোৱাতকৈ বিহু নাম বুলি কোৱা যুগুত কিন্তু কথাটো বাইদেউ মই অকণমান এনেকৈ ভাবোঁ মোৰ কথাটো চাবচোন যে আমি বিহু নাম আৰু বিহু গীত বা বিহু সুৰীয়া গীত এই তিনিটা কথা যদি আমি চাওঁ কিন্তু গীত আৰু নাম বহুত ঠাইত সমাৰ্থভাৱে ব্যৱহাৰ কৰা যায় নহয়নে আমি আচলতে নাম বুলি কওঁতে বেছি পৰম্পৰাগত যেন লাগিব কিন্তু আমি বেলেগ বেলেগ বুলি নকৈ আমি সমাৰ্থক বুলি ক'ব পাৰোঁ নহয় গীত আৰু নাম কাৰণ বিহু নামবিলাকত কি হৈছে আপুনি চাব কোনো কোনো নাম বিহু নামত বিহু গীত বুলিও কৈছে মানে আৰু কোনো কোনো নামত বিহু নাম বুলিও কোৱা হৈছে প্ৰথমে প্ৰণামো আই সৰস্বতী দ্বিতীয় প্ৰণামো হৰি তৃতীয় প্ৰণামো গাঁৱৰ বুঢ়া মুঠে ধৰি যাওঁ নামৰে গুৰি নহয় জানো গতিকে নাম বুলি ক'লে বেছি আমাৰ পৰম্পৰাগত যেন লাগে কিন্তু আকৌ এইটো ক'লে নহয় আপোনাৰ চাগে চলাব ডৌবা গোটাই পহু চলাবৰ মিত গাঁৱৰ বুঢ়া মুঠে দাই নধৰিবা গাই যাওঁ বতৰৰ গীত গতিকে গীত আৰু নাম এতিয়া সমাৰ্থক বুলি কওঁ তৎসত্ত্বেও কিন্তু আমি বিহু সুৰীয়া গীতটো আমি মানিব নোৱাৰো বাইদেউ নাম বুলি ক'লে বেছি মানে পৰম্পৰাগত যেন আই নাম দিহা নাম বিয়া নাম নহয় জানো গতিকে সেই ধৰণে আমি কথাবিলাক আলোচনা কৰিব পাৰোঁ যি কি নহওক বাইদেউ আমাৰ সময় যথেষ্ট হৈছে আজি আপুনি আমাৰ মাজলৈ আহিলে আপোনাৰ পৰা আমি বহু কথা শিকিলোঁ আমাৰ উপস্থিত দৰ্শকসকলেও হয়তো বিহুৰ বিষয়ে ৰাতি বিহুৰ বিষয়ে হুঁচৰিৰ বিষয়ে এটা থুলমূল আভাস পালে পুনৰ এদিন নতুন খণ্ড লগ পোৱাৰ আশাৰ বাইদেউ আজিলৈ সামৰিছোঁ ধন্যবাদ।